এখন গাঁৱৰ কাষতে এখন ঘন হাবি আছিল আৰু সেই গাঁওখনৰ মানুহবোৰে গম পাইছিল সেই হাবিখন বৰ ভয়ানক বুলি সেইবাবে সেই গাঁওখনৰ মানুহবোৰ সেই ৰাস্তাটোৰে যোৱা বন্ধ কৰিছিল ৰামু আমাৰ গাঁৱৰ কাষতে থকা হাবিৰ ৰাস্তাটোৰে চহৰলৈ যাব পাৰি আৰু চহৰততো আমাৰ বহুত কাম থাকে এতিয়া কোৱাচোন আমি বাৰু কোনফালেদি চহৰলৈ যাম এতিয়া সেই হাবিখন যদি কাটি পেলোৱা যায় তেতিয়াহ'লে তাত থকা ভূত প্ৰেতবোৰ তাৰ পৰা পলাব আৰু হাবিত থকা জীৱ জন্তুবোৰো গুচি যাব তেতিয়া আৰু ভূত প্ৰেতৰ ভয় নাথাকিব আমি সেই হাবিখনৰ পৰা খৰি আনো আৰু সেই হাবিখন যদি কাটি পেলোৱা যায় তেতিয়াহ'লে আমাৰ অভাৱবোৰ কেনেকৈ পূৰণ হ'ব বাৰু কি কৰিব পৰা যায় চাওঁচোন তাৰ আগতে আমি এখন মিটিং দিওঁ তাৰ পাছত গাঁৱৰ সকলোবোৰ মানুহে মিলি সেই বিষয়ে কথা পাতিলে আমি নহ'লে এটা কাম কৰোঁ সেই হাবিৰ ৰাস্তাটোৰ কাষে কাষে জাল দি দিওঁ তেতিয়া আৰু আমি ভয় কৰি থকাৰ একো কথা নাই তুমি বাৰু কথাটো ঠিকেই কৈছা তেতিয়াহ'লে আমি কাইলৈৰ পৰাই তালৈ দুজন দুজনকৈ মানুহ যাম আৰু লোহাৰৰ জাল বনাম তেতিয়া কাৰো কষ্টও নহ'ব আৰু কাৰো ভাগৰো নালাগিব তাৰ পাছত গাঁৱৰ মানুহবোৰ সেই কথাটোত একমত হ'ল তাৰ পাছত পিছদিনাই ৰামু আৰু গোপাল সেই হাবিখনলৈ গ'ল আৰু দুয়োজনে মিলি লোহাৰৰ জাল বনাবলৈ ধৰিলে সিহঁতৰ সেই কথাবোৰ সেই হাবিখনত থকা এটা ভূতে শুনি আছিল তাৰমানে এই গাঁৱৰ মানুহবোৰে মোৰ পৰা বাচিবলৈ লোহাৰৰ জাল বনাইছে মই ইহঁতক এটা ভাল শিক্ষা দিম তাৰ পাছত ভূতটোৱে এটা চাহ বেপাৰীৰ ৰূপ ললে আৰু তালৈ যাবলৈ ধৰিলে আহক আহক চাহ খাওকি আহক আহক আদা আৰু ইলাইচি দিয়া চাহ এই চাহকাপ খাই গাৰ ভাগৰ আঁতৰাওকি আহক আহক চাহ খাওকি আৰে ৰামু বল নহ'লে চাহ একাপ খাই আহোঁগৈ চাহকাপ খালে মনটোও ভাল লাগিব আৰু গাৰ ভাগৰো আঁতৰিব ঠিক আছে তেতিয়াহ'লে বল চাহ একাপ খাই আহোঁগৈ আৰু চাহকাপ খাই আহি আকৌ কামত ধৰিমহি আৰে ভাই আমাক দুকাপ গৰম গৰম চাহ দিয়কচোন মইতো বিচাৰিছিলোৱেই তহঁতে যাতে মোৰ পৰা চাহ বিচাৰ দাদা এইয়া লওক দুকাপ গৰম গৰম চাহ তাৰ পাছত সেই ভূতটোৱে দুকাপ চাহ বনাই ৰামু আৰু গোপালক খাবলৈ দিলে আৰু সিহঁতে সেই চাহখিনি খোৱাৰ লগে লগে সিহঁতৰ মূৰ ঘূৰাবলৈ ধৰিলে ৰামু মোৰ দেখোন মূৰটো বৰকৈ ঘূৰাইছে মই আৰু চাগে কাম কৰিব নোৱাৰিমেই তুমি ঠিকেই কৈছা মোৰো মূৰটো ঘূৰাইছে আৰু পেটটোও বিষাইছে ময়ো চাগে আৰু কাম কৰিব নোৱাৰিম তেতিয়াই সিহঁতৰ মুখৰ পৰা ফেন ওলাবলৈ ধৰিলে এইয়া মোৰ চাহৰ যাদু এতিয়া আৰু তহঁতৰ সদায়ৰ বাবে ভাগৰ নাইকিয়া হৈ যাব কুকু কোন হয় তই আৰু তই আমাক এনেকুৱা চাহ কিয় খোৱালি তোকনো আমি কি অপকাৰ কৰিছিলো তেতিয়াই ভূতটো আচল ৰূপলৈ আহি গ'ল তহঁতে এই লোহাৰৰ জালখন মোৰ পৰা বাচিবলৈ বনাইছ নহয় যাতে মই এই লোহাৰৰ জালখন পাৰ হৈ আহিব নোৱাৰো কিন্তু এই লোহাৰৰ জালখন বনাই সম্পূৰ্ণ হ'লেহে তহঁত মোৰ পৰা বাচিবি কিন্তু তাৰ আগতেই মই তহঁতক শেষ কৰি পেলাম গোপাল আৰু ৰামু সেই ভূতটোৰ ভয়ানক চেহেৰাটো দেখি ভয়তে মৰি থাকিল আৰু কিছু সময়ৰ পাছত তালৈ মদনে কাম চাবলৈ আহিল আৰে কি হ'ল তহঁতৰ তহঁতে এনেকৈ শুই আছ যে শুই থাকিলে কাম হ'ব জানো উঠ উঠ সোনকালে উঠ যেতিয়া মদনে সিহঁতৰ মৃত্যু হ'ল বুলি গম পালে তেতিয়া সি বহুত ভয় খালে হে ভগৱান এইবোৰ কি হৈ গ'ল ইহঁত দুয়োজন কেনেকৈ মৰিল মদন প্ৰতাপত গৈ বাকীবোৰ মানুহক তালৈ লৈ আহিলে গৈ ইহঁত দুয়োজনক নিশ্চয় সাপে খুটিলে সেইবাবে ইহঁতৰ মুখৰ পৰা ফেন ওলাই আছে আপুনি ঠিকেই কৈছে সঁচাকৈ এই হাবিখন বহুত ভয়ানক কেতিয়া কাৰ কি হৈ যায় একো ঠিক নাই
আমি কামটো সম্পূৰ্ণ কৰিব লাগিব নহলে আমি সদায়ে ভয়াতুৰ হৈ থাকিব লাগিব তাৰ পাছত মানুহবোৰে মিলি সিহঁত দুয়োজনৰ মৃতদেহ দুটাৰ অন্তিম সৎকাৰ কৰিলে আৰু তাৰ পাছত ঘৰাঘৰিয়ে গুচি গ'ল পিছদিনা ৰাতিপুৱা গাঁৱৰ দুজন মানুহ আকৌ সেই হাবিৰ ৰাস্তাটোলৈ কাম কৰিবলৈ গ'ল আৰু তেতিয়াই তালৈ আকৌ সেই ভূতটো আহিলে আৰু মানুহবোৰক চাহ খাবলৈ মাতিবলৈ ধৰিলে আহক আহক চাহ খাওকি চাহ আদা আৰু ইলাইচি দিয়া চাহ একদম গৰম গৰম চাহ আহক আহক আপুনি একদম ভাল সময়তে আহিছে আমাক গৰম গৰম দুকাপ চাহ দিয়ক ৰব ৰব এতিয়াই দিছো এইয়া লওক ভূতটোৱে দুয়োজনকে দুকাপ চাহ দিলে আপুনিতো আমাৰ গাঁৱৰ নহয় যেন লাগিছে তেতিয়াহলে আপুনি ক'ৰ পৰা আহিছে মই সিখন গাঁৱৰ হয় আৰু মই এনেকৈয়েই ঘূৰি ফুৰি চাহ বিক্ৰী কৰি ফুৰোঁ আৰু মই এই চাহৰ দোকানখন দিয়েই যেনে তেনে মই মোৰ ঘৰখন চলাই আছোঁ সিহঁত দুয়োজনে চাহ খাই থাকোঁতেই সিহঁতৰ মুখৰ পৰা ফেন ওলাবলৈ ধৰিলে আৰু সিহঁত দুয়োজনো মাটিত বাগৰি পৰিল আৰু তেতিয়াই সেই ভূতটো আচল ৰূপলৈ আহিল আৰু সিহঁতক চাবলৈ ধৰিলে খা খা আৰু চাহ খা চাহ খাই তহঁতৰ কেনেকুৱা লাগিল তাৰ পাছত সিহঁত দুয়োজনো মৰি থাকিল আৰু সেই ভূতটোৱে সিহঁত দুয়োজনক তাতে এৰি তাৰ পৰা হাবিলৈ গুচি গ'ল ভূতটোৱে চাহ বেপাৰীৰ ৰূপ লোৱা মদনে দূৰৰ পৰা মনে মনে চাই আছিল আৰু সেইবোৰ দেখি মদনে থতমত খাই গ'ল আৰু সি বহুত ভয় খালে আৰু সি এতিয়া কি কৰিব একো ধৰিবই পৰা নাছিল ও তাৰমানে এই সকলোবোৰ এই ভূতটোৰ কাম তাৰমানে এই ভূতটোৱে তাৰ ৰাস্তা চাফা কৰি আছে ভূতটো যোৱাৰ পাছতেই মদন দৌৰি দৌৰি গাঁৱৰ মানুহবোৰৰ ওচৰলৈ আহিল আৰু সি যিবোৰ দেখিছিল গাঁৱৰ মানুহবোৰক সকলোবোৰ কথা ক'লে আৰু ভূতটোৰ কথা শুনি গাঁৱৰ কেইজনমান মানুহ থৰ থৰকৈ কঁপিবলৈ ধৰিলে এইবোৰ ভূত প্ৰেতৰ কথা সেই ভূতটোৱে কিমান সাৱধানেৰে মানুহকেইজনক মাৰি পেলালে এতিয়া কি ৰূপ ধৰি আহি আমাকো মাৰি পেলাই ঠিক নাই মই কিন্তু সেই ৰাস্তাটোৰে নাযাওঁ আৰু দেই কাম থাকক বা নাথাকক নহয় ভাই আমি এনেকৈ ভয় কৰি বহি থাকিলে নহ'ব আমি সেই ভূতটোক হৰুৱাবই লাগিব সেই ভূতটোৱে আমাৰ গাঁৱৰ মানুহকেইজনক মাৰি পেলালে গতিকে আমি সেই ভূতটোক এটা শিক্ষা দিবই লাগিব মানুহজনৰ কথাবোৰ শুনি বাকীবোৰ মানুহে সাহস পালে আৰু তেওঁলোকে এটা বুদ্ধি পাঙিলে বুদ্ধিৰ মতে পিছদিনা দুজন মানুহ সেই ৰাস্তাটোলৈ কাম কৰিবলৈ গ'ল আৰু তেওঁলোকে লগত এটা মেচ আৰু পেট্ৰল লৈ গ'ল সদায় দৌৰি সেই ভূতটোৱে সেইদিনাও চাহ বেপাৰীৰ ৰূপ লৈ সেই ঠাইলৈ চাহ বিক্ৰী কৰিবলৈ আহিল আৰু মানুহবোৰক চাহ খাবলৈ মাতিবলৈ ধৰিলে আহক আহক কোন ক'ত আছে আহক চাহ খাওকি গৰম গৰম চাহ গৰম গৰম চাহ আহক আহক আরে ভাই দিয়াচোন মোক গরম গরম চাহ একাপ কিন্তু তুমিতো আমাৰ গাঁৱৰ নহয় যেন লাগিছে তুমি কোনটো ৰাস্তাৰে আহিলা সেই মানুহজনে ভূতটোক তাৰ কথাত ফচাই ৰাখিলে আৰু তেতিয়াই সিজন মানুহ পিছফালৰ পৰা আহি ভূতটোৰ পিছফালে পেট্ৰল ঢালি দিলেহি আৰু পেট্ৰলৰ গোন্ধ পাই ভূতটোৱে ছটফটাবলৈ ধৰিলে আৰু তেতিয়াই সি নিজৰ আচল ভূতৰ ৰূপলৈ আহি গ'ল আহ আহ অ' তাৰমানে এই সকলোবোৰ তহঁতৰ কাম তাৰমানে তহঁতে মোক হৰুৱাবলৈ আহিছ কিন্তু তহঁতে জানো মোক হৰুৱাব পাৰিবি তাৰ পাছত সেই ভূতটোৱে সিহঁত দুয়োজনকে মাৰিবলৈ ধৰিলে আৰু সিহঁত দুয়োজনেও ভূতটোৰ সৈতে সমানে লাগিলে কিন্তু তেতিয়াই সেই ভূতটোৱে সিহঁত দুয়োজনকে উঠাই দলিয়াই পেলাই দিলে তেতিয়াই তালৈ গাঁৱৰ অন্য কিছুমান মানুহো আহিল আৰে কি চাই আছা সোনকালে মেচৰ কাঠিটো মাৰি ভূতটোৰ গালৈ দলিয়াই দিয়া বেলি ডুবিলে কিন্তু ভূতটোৰ শক্তি বাঢ়ি যাব তেতিয়া কিন্তু আমি আৰু একো কৰিব নোৱাৰো তেতিয়াই গগনে মাটিত পৰি থকা মেচটো উঠাই এটা কাঠি জ্বলাই ভূতটোৰ গালৈ দলিয়াই দিলে ঐ তহঁতে এয়া কি কৰিলি তহঁতে এয়া তহঁতে কিন্তু এয়া একেবাৰেই ভাল কাম নকৰিলি একেবাৰেই ভাল কাম নকৰিলি চাওঁতে চাওঁতে কিছু সময়ৰ পাছতেই সেই ভূতটো জ্বলি ভস্ম হৈ গ'ল।